हेलो गाइस नमस्कार मैं आज आपनलोকৰ কাৰণে বহুতে ধুনীয়া এটা হেল্পফুল টপিকত ভিডিও লৈ আহিছো বহুতে নাজানে বাটাৰ ক্ৰীম কেনেকৈ বনায় বহুতৰে বাটাৰ ক্ৰীম বনায় কি হয় বাটাৰ ক্ৰীমটো ডালদাটো ঢালে যেতিয়া মানে গুটি গুটি হয় বা ফিনিশিং নাহে ফ্ৰেছ ক্ৰীমৰ নিচিনা ফিনিশিং নাই তো সেইটো প্ৰবলেম আজিৰ পৰা সলভ হৈ যাব আপোনালোকৰ কেনেকৈ সলভ হ'ব মই আপোনালোকক লাইভ বনাই দেখাম যেটো মই এইটো বাটাৰ ক্ৰীম চাওক টেক্সচাৰ চাওক কি ধুনীয়া ফ্ৰেছ ক্ৰীমৰ নিচিনা একদম বাটাৰ ক্ৰীম তো দেখিছে ইয়াত কোটো গুটি ফুটি একো নাই তো ধুনীয়াকৈ মই বনাই দেখাম লাইভ আপোনালোকক গোটেই ভিডিঅ'টো চাওক কি কিটা ইনগ্ৰেডিয়েন্ট মই দিছো এই কিটা বস্তু দি মই বনাই ৰাখিব ভিডিঅটো গুটেটো চালেহে আপোনালোকে বুজি পাব কিয়নো মানে এটা এটা বস্তু মই কেনেকৈ ঢালিছো কেনেকৈ মিক্স কৰিছো গুটেখিনি আপোনালোকে পাৰফেক্টলি চাব লাগিব আৰু মই সৰু মেচিনত ধুনীয়াকৈ আপোনালোকক কম মিক্সিং কৰি দেখাম মইতো বহুত প্ৰডাকশন হয় আমাৰ বহুত টেষ্টি বাটাৰ ক্ৰীম হয় আপোনালোকক মই বাটাৰ ক্ৰীমক কেকো দিয়া হয় আছে আপোনালোকে দেখিছে 5000 6000 1000 এনেকৈ অৰ্ডাৰ আহি থাকে তো বাটাৰ ক্ৰীম আপোনালোকে যদি ভালকৈ বনায় আপোনালোকৰ অৰ্ডাৰ বাঢ়ি যাব তো বলক তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু যদি মোৰ চেনেলটো নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি দিব আৰু লগতে ভিডিঅ'টো ভাল লাগিলে তো দেখিব পাৰিছে মই ধুনীয়াকৈ ডালডা লৈছোঁ আৰু বাটাৰো দুই টাইপৰ লৈছোঁ আপোনালোকক মই গোটেইখিনি কথা বুজাই দিম আপোনালোকে গোটেই ভিডিঅ'টো ধুনীয়াকৈ চাওক তো তাৰপাছত দেখিছে মই ধুনীয়াকৈ ডালডাটো আপোনালোকে যিয়ে ডালডা ব্যৱহাৰ নকৰে মই যিটো ডালডা ব্যৱহাৰ কৰোঁ আপোনালোকক সেইটোৱে মই দেখাইছোঁ তো আপোনালোকৰ বহুত টাইপৰ ডালডা আহে যেনে মাৰ্ভো এক্সেল আহে আইফা আহে বহুত টাইপৰ ডালডাই আছে আপোনালোকে যি ডালডা ইউজ কৰে সেই ডালডাটোতে খালি বাটাৰো দিব লাগিব তেতিয়াহে ধুনীয়া ক্ৰীম ধুনীয়া চাইনিং আহিব তো মই আপোনালোকক 1 কেজিৰ মিক্সিং কৰি দেখাম আপোনালোকে ধুনীয়াকৈ ঘৰতে বনাব পাৰিব প্লাছ হাতেৰেও এইটো কাম কৰিব পাৰিব ধুনীয়াকৈ গ্লোভছ পিন্ধি লওক ধুনীয়াকৈ হাতেৰেও আপোনালোকে মেচিন যদি নাই হাতেৰেও ধুনীয়াকৈ টেবুলত টাইলছত ধুনীয়াকৈ মাৰ্বল যিয়ে আপুনি য'তে কাম কৰে তাতে ধুনীয়াকৈ একদম টেবুলখন মুচি ল'ব ধুনীয়াকৈ মুচি লৈ ধুনীয়াকৈ ক্ৰীমখিনি বনাব পাৰিব হাতে তো দেখিছে মই বাটাৰ লৈছোঁ নন্দিনীৰ বাটাৰ লৈছোঁ তো আপোনালোকে এইটো বাটাৰ দেখিছে ইয়েলো কালাৰ যিটো নিউট্ৰিলাইট তো সেইটো আপোনালোকে ইউজ কৰিব পাৰে সেইটো কম দাম একচুৱেলি তো মই অলপ দামৰটোৱে দিম ভাল আনচল্টেড বাটাৰ আৰু এইটো চল্টেড বাটাৰ তো আনচল্টেডে ব্যৱহাৰ কৰিব আপোনালোকো তো দেখিছে মই বাটাৰ 1 কেজি ডালডা ধুনীয়াকৈ দি লৈছোঁ আৰু বাটাৰখিনি সৰু সৰুকৈ কাটি লৈছোঁ কিয়নো মেচিনটো বহুত সৰু তো আমাৰ একচুৱেলি 32 কেজি 30 কেজি এনেকৈ মিক্সিং কৰে বাটাৰ ক্ৰীম তো সেইটো বহুত ডাঙৰ মেচিন আছে তো সেইটোত মই দেখুৱা নাই আপোনালোকক নৰ্মেলি মই সৰু মেচিনটোতে বনাই দেখাইছোঁ তো দেখিছে ডালডাখিনি বাটাৰটো আৰামছে মই ধুনীয়াকৈ মেচিনত ঢালি দিছোঁ ঢালি পেলাই মই কেনেকৈ মিক্সিং কৰিম গোটেইখিনি আপোনালোকক ক'ম আপোনালোকে তেনেকৈ বনালেহে ধুনীয়াকৈ আহিব আৰু বহুতে বাটাৰ ক্ৰীম মিক্সিং আপোনালোকক দেখাইছে আৰু আপোনালোকেও বনাই চাইছে যদি ভাল অহা নাই আপোনালোকে এইটো এবাৰ ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব বহুতে ধুনীয়া বাটাৰ ক্ৰীম আহে আপোনালোকক মই পিচ কেকো বনাই দেখাম ক্ৰীমটো হোৱাৰ পাছত তো ধুনীয়াকৈ চাওক তো দেখিছে মই মেচিনটো শ্ল' কৰিছোঁ প্ৰথম অলপ টাইম শ্ল'ত চলাইছোঁ তাৰপাছত মই কেনেকৈ মেচিনটো ইউজ কৰোঁ আৰু এইটো মেচিন দাম আপোনালোকে যদি অনলাইন প্ৰচেছ কৰিব পাৰিব 6000 7000ত আহি যাব কিন্তু যদি অৰ্ডাৰ দি বনায় আপোনালোকে তেনেহ'লে বহুতে দাম মানে 25000 20000টো পৰি যাব এইটো মেচিনত তো আমাৰ অৰ্ডাৰ দিয়া বনাই আনিছোঁ তো আমাৰ অলপ 25000 লৈছে টোটেল তো আপোনালোকে যদি কিনে অনলাইনত আপোনালোকে পাই যাব 6000 7000ত আৰামছে পাই যাব তো পাৰিলে মেচিনটো কিনি ল'ব যদি হাতে নবনায় তো হাতেও ধুনীয়াকৈ বনাব পাৰি কোনো প্ৰব্লেম নাই বাটাৰ ক্ৰীম তো দেখিছে মই এবাৰ শ্ল' কৰিছোঁ এবাৰ ফাষ্ট কৰিছোঁ আৰু বাৰে মই মিক্সিং কৰিম যেনেকৈ মিক্সিং কৰিম গোটেই ডালডা আৰু বাটাৰখিনি ধুনীয়াকৈ মিক্স হ'লেহে মানে ক্ৰীমটো ধুনীয়া চাইনিং আহিব আৰু ধুনীয়া আৰু 1 কেজি ক্ৰীম যদি আপোনালোকে মিক্স কৰি লয় ধুনীয়াকৈ 10টামান কেক বনাব পাৰিব ইমানে ধুনীয়া আৰু ক্ৰীম পুৰা লাইটকৈ দিলেই হ'ল ধুনীয়াকৈ মই বনাই আছোঁ চাওক এবাৰ অফ কৰিছোঁ এবাৰ অন কৰিছোঁ কিয় আপোনালোকক মই ধুনীয়াকৈ বুজাই দিছোঁ অকণো স্কিপ নকৰিব ধুনীয়াকৈ চাওক কেনেকৈ মিক্স কৰিব লাগে তো বাটাৰ ক্ৰীমটো মানে ডালডাটো আৰু যদি আপোনালোকে পাৰে ডালডাটো অলপ টাইম ফ্ৰিজত থৈ ল'ব ফ্ৰিজত থ'লে টান হ'লে ভাল হ'ব তো মই আপোনালোকক ভিডিঅ' দেখাই আছোঁ চ' মই ফ্ৰিজত আগতে মই থোৱা আছিলে মই উলিয়াই লৈ আহিছোঁ তো তাৰ পৰাই মই ঢালিছোঁ তো আপোনালোকক মই কৈ দিছোঁ যদি ফ্ৰিজ আছে তেনেহ'লে আপোনালোকে যিখিনি মিক্সিং কৰিব সেইখিনি মিক্সিং ধুনীয়াকৈ ফ্ৰিজত আৰামছে থৈ পেলাই পাছত অলপ মানে 15-20 মিনিটতে ডালডা টাইট হৈ যাব তো তাৰ পাছত আপোনালোকে আৰামছে বনাব পাৰে তো দেখিছে মেচিনটো ফাষ্টত চলাইছোঁ প্ৰথমে চুলত 1 মিনিটমান চলাব তাৰপাছত 2 মিনিটমান ফাষ্ট কৰিব আকৌ হাতে ধুনীয়াকৈ গোটেই ছাইডটো এৰুৱাই ধুনীয়াকৈ য'ত লাগি থাকে আকৌ মাজলৈ ক্ৰীমখিনি দি আকৌ ঘূৰাব তো তেনেকৈ কৰিব লাগিব লগতে যদি আপুনি মিক্সিঙত লগতে আপুনি যদি চব বস্তু ঢালি দিয়ে তেনেহ'লে আপোনাৰ ক্ৰীম কেতিয়াও ভাল নাহে গুটি হৈ থাকিব ফিনিচিং কৰিবও নোৱাৰিব ডালডাটো কিয়নো জল্দি মিক্স নহয় তো তাৰপাছত দেখিছে মই আইচিং চুগাৰ লৈছোঁ যিটো চুগাৰ আপোনালোকে ধুনীয়াকৈ মিক্সিত পিচি ল'ব পাৰিব নৰ্মেল চুগাৰ ল'লেই হ'ল চুগাৰটো আপোনালোকে মিক্সিত ধুনীয়াকৈ গুড়া কৰি ল'ব পাৰিব বা বেলনা দিও বেলি ল'ব পাৰিব ধুনীয়াকৈ গুড়া কৰিব পাৰিব প্ৰব্লেম নাই মিক্সিও যদি আপোনালোকৰ প্ৰব্লেম হয় তো মিক্সিটো চবৰে ঘৰতে থাকেই তো ধুনীয়াকৈ বনাব তাৰপিছত দেখিছে মই আকৌ ধুনীয়াকৈ মোৰ ক্ৰীমটো ডালডাটো আৰু বাটাৰটো মানে অলপ মিক্স হ'ব তো মই আকৌ ঘূৰাম তো
তো চাওক আকৌ মই স্লো গোটেই ক্ৰীমখিনি এক জেগাত কৰি লৈছোঁ মাজতে মেচিনটো মাজতে ধুনীয়াকৈ কৰি পেলাই তাৰ পাছত মই মেচিনটো চলাইছোঁ তো দেখিছে আপোনালোকে আকৌ যদি আপোনালোকে কি কৰে হাতে বনায় তেনেহ'লে বাৰে বাৰে কি কৰিব বহলাব আকৌ হাতে ধুনীয়াকৈ ফেটিব আকৌ বহলাব তো তেনেকৈ কৰিব লাগিব যদি হাতে বনায় মই আপোনালোকক এক্সপ্লেইন কৰি দিছোঁ তো আপোনালোকে তেনেকৈ বনাব পাৰে তো দেখিছে মই ধুনীয়াকৈ মিক্সিংটো আৰামছে মোৰ ক্ৰীমটো আপোনালোকে চাওক ধুনীয়াকৈ গোটেই ডালডা আৰু বাটাৰ ধুনীয়াকৈ মিক্স হৈ গ'ল য'ত অকণো হেৰি আছে তাতো মই ধুনীয়াকৈ মিক্সিংটো কৰাই ল'ম কিয়নো মানে গোটেইখিনি যদি ভালকৈ মিক্সিং নহয় কেক বনোৱা টাইমত ফিনিচিঙত ডালডা আহিব গুটি আহিব তো ধুনীয়া টেক্সচাৰ ভাল নাহিব চাইনিঙো নোলাব তো আপোনালোকে চাব মই পিচেছ কেক আপোনালোকক ধুনীয়াকৈ বনাই দেখাম কিমান ধুনীয়া যে চাইনিং আহে আৰু টেষ্টটো কৰিব বহুত ধুনীয়া টেষ্ট তো মই ডালডা দিছিলোঁ 1 কেজি ডালডা আপোনালোকে দেখিছে তো বাটাৰ মই আপুনি দিব পাৰে যদি আপোনাৰ বাটাৰটো অলপ কম দামী বা অলপ ল' কোৱালিটিৰ হয় তেনেহ'লে আপোনালোকে আধা কেজি দিব ডালডা মানে যে ডালডা যিমানটো দিয়ে বাটাৰ তাতকৈ আধা কেজি দিব আৰু যদি ভাল হয় দুভাগৰ এভাগ দিলেই হ'ল তো মই অলপ দামী কষ্টলি বাটাৰটো ইউজ কৰিছোঁ চ' মই দুভাগৰ এভাগ দিছোঁ তো আপোনালোকে তেনেকৈ দিব পাৰে ন' প্ৰব্লেম নাই একো নাই তো তাৰপাছত দেখিছে মই ধুনীয়াকৈ চুগাৰখিনি আইচিং চুগাৰ যিখিনি মই ৱেট কৰি লৈছিলোঁ আৰু এটা কথা মনত ৰাখিব যদি আপোনালোকে ক্ৰীম বা বাটাৰ ক্ৰীমত আপোনালোকে চুগাৰ এক্সট্ৰাও দিব পাৰে যদি আপোনালোকে সুইট বেছি দিব খোজে তেনেহ'লে যদি ডালডা 1 কেজি দিয়ে বা বাটাৰ টোটেল 1500 গ্ৰাম হ'ব ডালডা আৰু বাটাৰ মিলাই তো আইচিং চুগাৰটো আপোনালোকে 2 কেজিও কৰিব পাৰে প্ৰব্লেম একো নাই কিন্তু মই 1 কেজিয়ে কৰিম কিয়নো ইমানো মিঠা ভাল নালাগে তো ডাইৰেক্ট ধুনীয়া হ'ব যিমানটো আমি নৰ্মেল যেনেকৈ বনাওঁ মই আপোনালোকক তেনেকৈয়ে দেখাইছোঁ তো প্ৰথমে মনত ৰাখিব চুগাৰ ঢালি দেখিছে নহয় কেনেকৈ উৰি যায় মেচিন ফাষ্ট নকৰিব একদম ফাষ্ট নকৰিব প্ৰথমে চুগাৰটো ঢালি ধুনীয়াকৈ হাতে যদি এনেকুৱা সৌ মেচিনত মিক্স কৰে তেনেহ'লে ডালডাখিনিৰ লগত প্ৰথমে হাতে ধুনীয়াকৈ মিক্স কৰি দিব যেন বাটাৰ মানে চেনিখিনি উৰি নাযায় কিয়নো মেচিনটো বহুত 1 নম্বৰত দিলেও উৰিব তো মই 1 নম্বৰত দিলে একচুৱেলি নুৰে তো এইটো মেচিন ভাল এটা কাৰণে মানে বহুত স্লোপে বহুত ফাষ্ট হয় তো আপোনালোকে পাৰিলে এই মেচিনটো যদি প্ৰচেছ কৰি লয় গোটেই কাম কৰিব পাৰিব এই মেচিনটোতে চব বনাব পাৰিব মই এই মেচিনটোতে অলৰেডি ভেনিলা স্পঞ্জো মিক্সিং কৰি দেখাইছোঁ যদি আপোনালোকে ভেনিলা স্পঞ্জ চকলেট স্পঞ্জ বনাব নাজানে তো চেনেলত ভিজিট কৰক ধুনীয়াকৈ মই দিয়া হোৱা আছে আপোনালোকে চাই ধুনীয়াকৈ ঘৰতে বনাব পাৰিব এনি কেক আপোনালোকে যদি সেই দুটা স্পঞ্জ আপুনি বনাব পাৰে এনি কেক শিকিব পাৰিব আৰু এগলেছ যিটো এগলেছ থাকে এগ নিদিয়ে এগ ফ্ৰী প্ৰিমিক্স সেইটো কিনিব লাগিব হওক বা উইথ টেগে হওক চবেই কিনিব পাৰিব কিন্তু মই কওঁ মই যিটো ৰেচিপি আপোনাক দিছোঁ সেইটো আপুনি যিটো প্ৰিমিক্স আপুনি কিনি আনিব বজাৰৰ পৰা তাৰ লগত মানে এইটো ৰেচিপিৰ লগত একদমেই নোৱাৰে তো আপোনালোকে এবাৰ বনাই ট্ৰাই কৰিব পাৰে চেনেলত যাওক ভেনিলা স্পঞ্জ চকলেট স্পঞ্জ এটা ৰেচিপিত এটা মিক্সিঙতে দুটা বস্তু বনাব পাৰিব মই দিয়া হোৱা আছে তো আপোনালোকক ইমান ধুনীয়াকৈ কোনো বুজাই নিশিকা মই যিমান ধুনীয়াকৈ আপোনালোকক বুজাই আছোঁ দেখাই আছোঁ কৰি আপোনালোকে ভিডিঅ'টো স্কিপ কৰিলে কিন্তু বুজি নাপাব তো ভিডিঅ'টো স্কিপ নকৰিব ধুনীয়াকৈ চাই থাকক আৰু এতিয়ালৈকে যদি চাই আছে এটা লাইক এটা কমেণ্ট আৰু আপোনালোকৰ ফ্ৰেণ্ডবিলাকক শ্বেয়াৰ কৰি দিব ভিডিঅ'টো আৰু চেনেলটোত যদি নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তো দেখিছে মই ধুনীয়াকৈ গোটেইখিনি বস্তু দি লৈছোঁ দি পেলাই মই ধুনীয়াকৈ আকৌ ঘূৰাইছোঁ মেচিনটো ভিডিঅ'ত মই যেনেকৈ দেখাইছোঁ তেনেকৈয়ে কৰিব চেনিখিনি ধুনীয়াকৈ ঢালিছোঁ মিক্স কৰি লৈছোঁ মিক্স কৰোঁতে আপোনালোকে দেখিছে চেনিখিনি ধুনীয়াকৈ মই কেনেকৈ প্ৰথমে ঢালি ধুনীয়াকৈ ক্ৰীমখিনিত মই প্ৰথমে হাতেদি মিক্স কৰিছোঁ তাৰ পাছতহে মেচিন অন কৰিছোঁ তো দেখিব পাৰিছে ক্ৰীমটো ধুনীয়াকৈ চেনিটো আৰু ডালডাটো বাটাৰটো ধুনীয়াকৈ তিনিটা বস্তুৱে ধুনীয়াকৈ মিক্স হৈ গৈছে আপোনালোকে দেখিব পাৰিছে অলৰেডি ক্ৰীমৰ মানে ক্ৰীম লাগিব ধৰিছে মানে ধুনীয়া দেখিবলৈ তো তাৰ পাছত মই অইল দিম তো আপোনালোকে ৰিফাইন অইল ব্যৱহাৰ কৰিব ক্ৰীমত ৰিফাইন অইল আপোনালোকে ব্যৱহাৰ কৰে সেইটোৱে দিব আৰু ফ্লেভাৰ অনুযায়ী মই ভেনিলা ফ্লেভাৰ দিম কিয়নো মই এই ক্ৰীমটো দি এনিথিং কেক বনাব পাৰিম যদি আপোনালোকে এটাই দিয়ে যেনে পাইনাপল দিছে বা বাটাৰস্কচ দিছে তো সেইটো দি এটাহে কেক মানে এটা ফ্লেভাৰৰ কেক বনাব পাৰিব তো আপোনালোকে এটা কাম কৰিব প্ৰথমে ভেনিলা এচেঞ্চটো দিব ভেনিলা এচেঞ্চটো দিলে ভেনিলা ফ্লেভাৰটো আহিব আপোনালোকে ভেনিলা চিৰাপ দিব মানে ক্ৰাছ দিব দৰকাৰেই নাথাকে বাটাৰ ক্ৰীমত তো ভেনিলা সদায় মই কৈছোঁ শুনক ভেনিলা মানে বাটাৰ ক্ৰীমটোত ভেনিলা এচেঞ্চে দিব বেলেগ একো এচেঞ্চ নিদিব পাছত আপুনি যি কেক বনায় সেই ফ্লেভাৰৰ এচেঞ্চ আপুনি এক্সট্ৰাকৈ মিক্স কৰি ল'ব পাৰিব তো তাৰপাছত দেখিছে মই ভেনিলা এচেঞ্চখিনিও দি ধুনীয়াকৈ ঘূৰাই পেলাই মই তেল দিম তেল মই যিমান দিম আপোনালোকক দেখাই দিছোঁ সিমানেই দিব আপোনালোকক আৰু মই গোটেই ৰেচিপিটো ডিছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে চাই ল'ব এবাৰ খালি আপোনালোকে বনাব পাৰিলে বনাই চাব বহুতে ধুনীয়া ক্ৰীম আহে আপোনালোকে ঘৰত কেক বনাই স্পঞ্জটো বনাই প্লাছ এইটো দি ধুনীয়াকৈ পিচেছ কেক বনাব পাৰিব বাৰ্থডে কেক কাৰোবাৰ বাৰ্থডে থাকিলেও ধুনীয়াকৈ বনাব পাৰিব বজাৰত গৈ কিনিব নালাগে তো চাওক 5টা বস্তু কিনি আনিলে আপোনালোকে
ধুনীয়াকৈ এইটো ৰেচিপি বনাব পাৰিব 1 নম্বৰ ডালডা 2 নম্বৰ বাটাৰ 3 নম্বৰ চুগাৰ 4 নম্বৰ হ'ল অইল তো আৰু ভেনিলা এসেন্সটো অপশ্যন আছে আপুনি দিবও পাৰে নিদিব পাৰে কিন্তু দিলে বহুতে ধুনীয়া এটা ধুনীয়া সেন্ট আহে আৰু ভাল লাগে খাই কণীৰ যদি স্পুনত আপুনি কণীৰ স্পুনত অলৰেডি ভেনিলা এসেন্স দিয়া থাকে তথাপিও ধুনীয়া মানে গোন্ধ নাহে বহুতে ধুনীয়া এইটো ভেনিলা ক্ৰীম আপোনাৰ ৰেডি হৈ যাব তো দেখিছে মই ধুনীয়াকৈ মানে অইলখিনি দিয়াৰ পাছতো একদম স্লো মিক্সিং কৰিব লাহে লাহে মিক্সিং কৰিব ধুনীয়াকৈ ক্ৰীমটো যেতিয়া দেখিব শাইনিং হৈ আছে তো অফ কৰি আকৌ ধুনীয়াকৈ ক্ৰীমটো মিক্স কৰিব মই যেনেকৈ দেখাইছোঁ গোটেইখিনি আপোনালোকে সেম কৰিলেই হ'ল ধুনীয়া আপোনাৰ ক্ৰীমটো চাওক ক্ৰীমটো হৈছে ফাইনেলি মানে অলপ মই ঘূৰাম কিয়নো স্লোলি ঘূৰাম অইলটো ধুনীয়াকৈ চবফালে যাতে লাগি যায় তো দেখিব পাৰিছে ক্ৰীমটো কি ধুনীয়া টেক্সচাৰ চাওক বহুতে ধুনীয়া ক্ৰীম বনিছে আৰু খায়ো বহুত ভাল লাগিব মই কেক বনায়ো দেখাম বহুতে ধুনীয়া শাইনিং আহিব আপোনালোকে চাওক গোটেইটো তো তাৰ পাছত দেখিছে মই ক্ৰীমখিনি আকৌ মই মিক্সিং কৰিছোঁ মই আপোনালোকক কৈছোঁৱে যে তেল ঢালাৰ পাছতো আপুনি লাহে লাহে অলপ টাইম চলাই পেলাই ধুনীয়াকৈ মেচিনটো আকৌ আপুনি হাতেদি ঘূৰাব বা এনেকুৱা স্কেপাৰ থাকিলে স্কেপাৰ দি কৰিলেও হ'ল এনেকুৱা আপোনালোকৰ তাত থাকিলে প্লাষ্টিকৰ তো এনেকুৱা দি কৰিব পাৰিব ধুনীয়াকৈ বা আপোনাৰ তাত খন্তি হাতা এনেকুৱা থাকিবইতো ঘৰত তো সেইবিলাকেই কৰিব পাৰিব তো প্ৰব্লেম নাই তো দেখিছে ধুনীয়াকৈ মই আকৌ ক্ৰীমটো মিক্স কৰিছোঁ হাতটো মানে স্কেপাৰখনে ধুনীয়াকৈ ছাইডটো মই ৰুকি পেলাই দি আকৌ মই মিক্সিং কৰিলোঁ ফাইনেলি মোৰ ক্ৰীমটো হৈ গ'ল তো মই ক্ৰীমটো খালী কৰি দিম ধুনীয়াকৈ তো এইটো মেচিন বহুতে ধুনীয়া হেল্পফুল মানে সৰু মিক্সিং যিয়ে নহওক কৰিব বহুত ধুনীয়া আৰু আহেও মানে বস্তুবিলাক ধুনীয়া বনি আহে ডাঙৰ মেচিনবিলাককতো 1 কেজি আধা কেজি কৰিব নোৱাৰি তো সৰু মেচিনতে মই কৰি দেখাইছোঁ কিয়নো আপোনালোকক মানে কম বস্তুটোত শিকালে আপোনাক কিয়নো ঘৰতো বনাব পাৰিব প্লাছ যদি আপুনি বেকাৰীত কাম কৰে বা বেকাৰীত বনায় তো বহুতখিনি মানে আপোনাক বেছিকৈ বনাব পাৰিব ৱেটটো খালি বেছি কৰিলে হ'ল মই গোটেই ৰেচিপিটো আপোনাক ডিছক্ৰিপশ্যন বক্সত দি দিম তো দেখিছে ফাইনেলি ক্ৰীম ৰেডি চাওক কি ধুনীয়া ক্ৰীম হৈছে তো তাৰ পাছত দেখিছে মই এইটো স্পঞ্জৰ ৰেচিপি দিয়া হোৱা হৈ আছে মোৰ চেনেলত আপোনালোকে চাই শিকি ল'ব পাৰিব স্পঞ্জটো চাওক কি ধুনীয়া স্পঞ্জ আহে এনেকুৱা স্পঞ্জ আপোনালোকক কোনো বনাই নেদেখাব মানে এনেকুৱা ৰেচিপি শ্বেয়াৰ নকৰে কোনো কিন্তু মই আপোনালোকে খালি ছাপোৰ্ট কৰি যাব তো মই বাৰ্থডে কেক বনাই দেখালোঁ হয় কিন্তু মোৰ বাৰ্থডে কেক যিমান আছিলে অৰ্ডাৰ মই অলৰেডি ফিনিছ কৰি দিলোঁ তো আপোনালোকক মই পিচেছ কেক কেইটামান বনাই দেখাম তো মই 15 পিচ বনাম এইটো স্পঞ্জত তো দেখিছে মই ধুনীয়াকৈ ট্ৰিম কৰি লৈছোঁ স্পঞ্জটো তলে ওপৰে ট্ৰিম কৰি মই 3 লেয়াৰত ডিভাইড কৰিম স্পঞ্জটো তো প্ৰথম লেয়াৰটো মই মানে যিটো তলত দিম তো সেইটো অলপ মই ডাঙৰকৈ দিছোঁ আৰু লেয়াৰিং লগালে নহ'ব চব কথা জানিব লাগিব যিটো ফাৰ্ষ্ট কাটিছোঁ সেইটো লেয়াৰ মই অলপ ডাঙৰ কৰিছোঁ কিয়নো সেইটোত মানে গোটেই যি দুটা ওপৰত মই লেয়াৰ দিম প্লাছ তাৰ ওপৰত মই ক্ৰীম দিম তো গোটেই মানে ভৰটো তলৰটোৱে লৈ থাকিব তো তলৰটো অকণ হেভিকৈ কাটিব আপোনালোকে কেক বনালে নহ'ব গোটেই ডিটেইলছ জানিব লাগিব আৰু বহুতে নকয় মানে তেওঁলোকে অনলি ভিডিঅ' চাই মানে ইউটিউব চেনেল খুলি বহি আছে আপোনালোকক দেখাই আছে তো সেইবিলাক আপোনালোকৰ মানে ভাল নহ'ব আপোনালোকে শিকিলে চব মানে আপোনালোকক পূৰা বুজাই নক'ব তো মই ধুনীয়াকৈ আপোনালোকক কৈ দিছোঁ লেয়াৰ কাটিলে সদায় তলৰটো অলপ মোটা ৰাখিব বাকী ওপৰ দুটা পাতলা ৰাখিব আৰু পিচেছ কেক যিয়ে নবনায় যিটো ওপৰৰ লেয়াৰ মানে সেইটো তলত দিব বাকী দুটা ওপৰত দিব তেতিয়া আপোনালোকে ছাইড কাটিলে ব্লেক দেখা নাপায় যিকণ মানে ট্ৰিমিং কৰিলে ব্লেক থাকে তো বেছি আপোনালোকে ট্ৰিমিং নকৰিব যদি ঘৰতে বনায় তেনেহ'লে ব্লেকটো দেখা নাপাব ধুনীয়া হোৱাইট আহিব তো দেখিছে মই পাইনাপল ক্ৰাছে দিছোঁ কিয়নো বাটাৰ ক্ৰীমত আমি চুগাৰ চিৰাপ ইউজে নকৰোঁ কিয়নো এইটো ড্ৰাই কেক তো দেখিছে মই ধুনীয়াকৈ ক্ৰীমটো লৈছোঁ যিটো ক্ৰীম মই বনাইছোঁ তো চাবক কি ধুনীয়া ফিনিচিং আহিব দেখিছে ক'তো গুটি ফুটি নাই তো ধুনীয়াকৈ য়েল্ল' কালাৰ মই মিক্স কৰিছোঁ পাইনাপল বনাম আৰু তিনিটা লেয়াৰতে দেখিছে নহয় মই কেনেকৈ ক্ৰাছ দিছোঁ আপোনালোকেও যদি বাটাৰ ক্ৰীম খাবলৈ ভাল লাগিব তেনেহ'লে এনেকৈ ক্ৰাছ দিব লাগিব আপুনি বজাৰত যাব আপোনাক একো ক্ৰাছ এটা লেয়াৰত অকণমান ক্ৰীমত মিক্স কৰি ক্ৰাছ দি দিব বছ আপোনাক বেছি দিব 30 টকা পিচেছ তো আপোনালোকক মই কৈছোঁ আপোনালোকে ঘৰতে যদি মানে 100 টকা খৰচ কৰে এটা মই এক্সাম্পল দিছোঁ 100 টকা খৰচ কৰে তেনেহ'লে আপুনি 500 টকা বস্তু বনাব পাৰিব যিটো দোকানত আপুনি কিনি খাব যাব তো সেইটো ভালো নাপাব তো দেখিছে মই তিনিটা লেয়াৰত আপোনালোকক পাইনাপল ক্ৰাছ একদম সৰহকৈ দিছোঁ তো তাৰ পাছত মই য়েল্ল' কালাৰ ক্ৰীম লৈছোঁ য়েল্ল' কালাৰ ক্ৰীম লৈ ওপৰত ফিনিচিং কৰিছোঁ তো আপোনালোকে ফিনিচিঙৰ শ্বাইনিংটো চাওক কি ধুনীয়া শ্বাইনিং আহিব গোটেইখিনি মই আপোনালোকক দেখাই আছোঁ তো ধুনীয়াকৈ চাওক দেখিছে শ্বাইনিং চাওক ফেচ ক্ৰীমো পাত্তা নাপায় এনেকুৱা শ্বাইনিং তো আপোনালোকে এইটো ক্ৰীমত আপোনালোকে ফণ্ডন কেকো ধুনীয়াকৈ বনাব পাৰিব বাৰ্থডে কেকো ধুনীয়াকৈ বনাব এনিথিং কেক বাটাৰ ক্ৰীম যিয়ে কেক নহওক আপোনালোকে এইটো ক্ৰীম বনাব পাৰিব তো মই ধুনীয়াকৈ ছাইডটো ট্ৰিমিং কৰি লৈছোঁ কিয়নো আমি ছাইডটো সদায়তো চবেই কৰে বাৰু
কলা কলা থাকিলে ভাল নালাগে তো সাইডত যিকণ কলা আছিল মই ধুনীয়াকৈ কাটি লৈছোঁ তো এইফালে মই এভাগ কৰিছোঁ আপোনালোকক মইতো আগতো কৈছোঁ যে গৰম পানী ৰাখিব চ' দেখিছে নহয় গৰম পানী দি কাটিং কৰিলে পিচকেইটাত কি ধুনীয়া কাটিছোঁ নে নাই মানে এনেকুৱা গমেই নোপোৱা টাইপ আৰু ফিনিচিংটো ধুনীয়া আহে তো মই এইফালে 3 ভাগ কৰিছোঁ সেইফালে 5 ভাগ কৰিম 15 পিচ হৈ যাব 60 গ্ৰামৰ পিচেছ হয় এইটো তো আপোনালোকে এইটো 20 পিচো কৰিব পাৰিব 30 পিচো কৰিব পাৰিব এপিচো বনাব পাৰে আপুনি যেনেকৈ বনায় ধুনীয়াকৈ বনাব পাৰিব তো দেখিছে মই কাটি ল'লোঁ ধুনীয়াকৈ কাটি পেলাই কি ধুনীয়া চাওক ক'তো কলা ফলা নাই ধুনীয়া একদম ফিনিচিঙত আহিছে চাইনিঙো দি আছে তো আপোনালোকে বনাই চাব টেষ্টটো বহুতেই ধুনীয়া লাগে খাই মই নিজে খাইছোঁ বহুত মই নিজে খাওঁ ভাল লাগে বহুত তো দেখিছে তাৰপাছত মই অলপ ডেকোৰেট কৰিম ওপৰত ক্ৰীম দি ডিজাইন নকৰোঁ অভাৰ ক্ৰীম হ'লে ভাল নালাগে তো মই স্প্ৰিংকল দিছোঁ ষ্টাৰ এইবিলাক কিনিব পাৰি তো আপোনালোকেও কিনিব পাৰিব তো মই ষ্টাৰৰ হাৰ্টৰ এইটো এটা মানে মিক্স কালাৰৰ স্প্ৰিংকল আৰু এটা ব্লেক কালাৰৰ ভুজিয়া টাইপ আহে কিন্তু এইটো চুইট হয় তো কেকত ইউজ হয় তো আপোনালোকেও যদি পাৰে কিনি ল'ব ধুনীয়া লাগে দেখিবলৈ তো চাওক কি ধুনীয়া লাগিছে দেখিবলৈ হয়নে তো এপিচ মই কাটি খাওঁ কিয়নো ৰখিব পৰা নাই বহুতেই টেষ্টি হ'ব বহুতে ধুনীয়াকৈ বনাইছোঁ ক্ৰীম একচুৱেলি মই নবনাওঁ বেলেগ মানুহ থাকে বনোৱা তো আপোনালোকক দেখাবৰ কাৰণে মই ভিডিঅ'টো কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিল চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব তো আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ'ত লগ পাম তেতিয়ালৈকে বাই থেংক ইউ